আঞ্চলিক দল অসম গণ পৰিষদত সুৰাং শিকাৰী ওমৰ ফাৰুকক লাহৰিখা বিধানসভা সমষ্টিৰ তথ্য প্ৰযুক্তিৰ সম্পাদকৰ পদবী দিয়া হল বন্যপ্ৰাণী অংক সৰবৰাহ কৰি বন বিভাগৰ হাতত গ্ৰেপ্তাৰ হৈছিল এইজন ওমৰ লাহৰিখা তগপত সুৰাং শিকাৰীক নিযুক্তি পূৰ্বে আৰক্ষীৰ জালত পৰা ওমৰ ফাৰুক এতিয়া অগপৰ প্ৰতিনিধি ওমৰ ফাৰুকক লাহৰিঘাট বিধানসভাৰ তথ্য প্ৰযুক্তিৰ সম্পাদক নিযুক্তি এসময়ৰ কুখ্যাত অপৰাধীক এতিয়া ৰঙা দলিচা অগপৰ কেন্দ্ৰীয় নেতৃত্বৰ বাঘ আৰু হাতীৰ দাঁত সৰবৰাহত জড়িত হৈ 2019 বৰ্ষত বশিষ্ঠ আৰক্ষী আৰু বন বিভাগৰ হাতত গ্ৰেপ্তাৰ হৈছিল সেই সময়ৰ লাহৰিঘাট সমষ্টিৰ সম্পাদক এইজন ওমৰ ফাৰুক বন্য জীৱ জন্তুৰ অংগ সৰবৰাহৰ অভিযোগত গ্ৰেপ্তাৰ হৈ 2019 বৰ্ষত জেল খোৱা ওমৰ ফাৰুকক অগপৰ কেন্দ্ৰীয় কমিটীয়ে এতিয়া লাহৰিঘাট বিধানসভা সমষ্টিৰ তথ্য আৰু প্ৰযুক্তি বিভাগৰ সম্পাদকৰ দায়িত্ব অৰ্পণ কৰিছে যোৱা 7 অক্টোবৰ 2021 কেন্দ্ৰীয় সমিতিৰ সভাপতি অতুল বৰা আৰু সাধাৰণ সম্পাদক কমলা কলিতাই অনুমোদন দিয়া সমিতিখনত ওমৰ ফাৰুকৰ দৰে এটা অপৰাধীক স্থান দিয়াক লৈ এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সুৰাং শিকাৰ তথা বন্য জীৱ জন্তুৰ অংগ সৰবৰাহত জড়িত হৈ অগপ দলৰ ভাৱমূৰ্তি বিনষ্ট কৰি বহিষ্কৃত হোৱা এইটো ওমৰ ফাৰুকক পুনৰ অগপত ৰঙা দলিচা পাৰি দিয়া ঘটনাক লৈ দলটোৰ ভিতৰ চৰাতেই চলিছে মতানৈক্য ইফালে লাহৰিঘাট বিধানসভা সমষ্টিতে জিলা প্ৰতিনিধি হিচাপে অগপৰ কেন্দ্ৰীয় সমিতিয়ে নিযুক্তি দিলে লাটমণ্ডল মাৰফত আলী অগপ কেন্দ্ৰীয় নেতৃত্বৰ এনে কৰ্মই এতিয়া দলৰে কৰ্মীসকলৰ মাজত সৃষ্টি কৰিছে অসন্তুষ্টিৰ ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বাংলাদেশত যি ঘটনা ঘটি গ'ল সেই ঘটনাক লৈ উত্তাল এতিয়া ৰাজ্য ৰাজপথে ৰাজপথে জ্বলিছে ৰাষ্ট্ৰখনৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ প্ৰতিমূৰ্তি প্ৰতিকৃতি বাংলাদেশত হিন্দু লোকৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ বাবে উচ্চায়ুক্তৰ জৰিয়তে প্ৰধানমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে দুই সংগঠনে অশান্ত বাংলাদেশ জ্বলিছে অসম ৰাজপথত দাহন শ্বেখ হাছিনাৰ জুমুঠি চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশৰ দুৰ্গা মণ্ডপ মঠ মন্দিৰৰ লগতে হিন্দু লোকৰ ওপৰত দুষ্কৃতিকাৰীৰ আক্ৰমণৰ ঘটনাই উত্তপ্ত কৰি ৰাখিছে সমগ্ৰ অসম তেজপুৰ কোৰ্ট চাৰিআলিত বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ প্ৰতিকৃতি জ্বলাই ক্ষোভ উজাৰিলে বিশ্ব হিন্দু পৰিষদ আৰু বজৰং দলে বাংলাদেশৰ সকলো হিন্দুক ঐক্যবদ্ধ হোৱাৰ আহ্বান জনাই সংগঠন দুটাৰ সকিয়নী বিশ্বৰ 120 কোটি হিন্দুক অনুৰোধ কৰিম সকলো একত্ৰিত হওক আৰু যি আমাৰ ইণ্টাৰনেশ্যনেল এক পলিচি আছে সেই পলিচিত আমি কাম কৰি বাংলাদেশক কেনেকৈ ধ্বংস কৰিব লাগে প্ৰতিবাদে দহিলে গোলোকগঞ্জৰ ৰাজপথ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ প্ৰতিকৃতি দাহনৰ লগতে বজৰং দলে বাহিৰ কৰে এক প্ৰতিবাদী সমদল ঘটনাক তীব্ৰ নিন্দাৰ লগতে প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাক বাংলাদেশত বসবাস কৰা হিন্দু লোকৰ নিৰাপত্তা নিশ্চিত কৰিবলৈ সকিয়নী প্ৰদান কৰে প্ৰতিবাদকাৰী সংগঠনটোৱে ইয়াৰ জৰিয়তে মই সকিয়ে দিব বিচাৰিছোঁ বাংলাদেশৰ চৰকাৰক যে অনাগত দিনত যদি হিন্দুসকলৰ এই ধৰণে অত্যাচাৰ মানে মানৱিক অত্যাচাৰ যি তেওঁলোকে কৰি আছে তাৰ কাৰণে কিন্তু আমি ৰাষ্ট্ৰীয় বজৰং দলে হাত সাৱটি বহি নাথাকিম প্ৰতিবাদ মুখৰ ৰাইজৰ দল আৰু আমচু বুধবাৰে সংগঠন দুটাই গুৱাহাটীস্থিত বাংলাদেশ উচ্চায়ুক্তৰ কাৰ্যালয়ৰ চৌহদত মৌন প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে বাংলাদেশ উচ্চায়ুক্তৰ জৰিয়তে প্ৰধানমন্ত্ৰীলৈ প্ৰেৰণ কৰে স্মাৰক পত্ৰ সুনিশ্চিত কৰিব লাগে বাংলাদেশ চৰকাৰে যে তাত বসবাস কৰা ধৰ্মীয় সংখ্যালঘুসকলে সম অধিকাৰ যেনে পায় তেওঁলোকৰ ধৰ্মীয় অনুষ্ঠান প্ৰতিষ্ঠানবিলাকৰ ওপৰত যেনে কোনো আক্ৰমণ নহয় আৰু সংখ্যালঘু হিচাপে আমি অনুভৱ কৰোঁ যে সংখ্যাগুৰুৱে সংখ্যালঘুৰ ওপৰত আক্ৰমণ কৰে আমিও অনুভৱ কৰোঁ তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ গোলোকগঞ্জৰ পৰা গোবিন্দ অধিকাৰী আৰু গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
শিলচৰত গ্ৰেপ্তাৰ হ'ল এনফৰ্চমেণ্ট ইনস্পেক্টৰ ভৱ কাকতি। কয়লা চিণ্ডিকেটত জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে ভৱ কাকতিক। মঙলবাৰে জেৰাৰ অন্তত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ভৱ কাকতিক। দীঘাৰখাল গেটৰ দায়িত্বত আছিল ভৱ কাকতি, ইয়াৰ বিৰুদ্ধে দুৰ্নীতিৰ জড়িত থকাৰ অভিযোগ। পুনৰ এবাৰ জনাইছো, ভৱ কাকতি তেখেত এনফৰ্চমেণ্ট ইনস্পেক্টৰ। যেতিয়া বিষয়া এগৰাকী এইধৰণে গ্ৰেপ্তাৰ হয় শিলচৰত, তেওঁ গ্ৰেপ্তাৰ হৈছে কয়লা চিণ্ডিকেটৰ সৈতে জড়িত থকাৰ অভিযোগত। এই ধৰণৰ ঘটনাবিলাকে কিন্তু সাধাৰণ ৰাইজৰ ওপৰতো যথেষ্ট প্ৰভাৱ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰে। ভৱানীপুৰৰ নিৰ্বাচনী প্ৰচাৰ সভাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজে নেমু কাটি চৰবত বনাই খালে। নেমুৰ চৰবত খাই মুখ্যমন্ত্ৰীয়ে ক'লেও এয়া আজিৰ দিনটোৰ ইনকাম। লগতে মুখ্যমন্ত্ৰীয়ে বিৰোধী AIUDFক গোন্ধোৱা দল আৰু মহিলাক তলা চাবি মাৰি সুমুৱাই থোৱা দল বুলিও তীব্ৰ সমালোচনা কৰিলে। বুধবাৰে ব্যতিক্ৰমী ৰূপত দেখা গ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ভৱানীপুৰ সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ফণী তালুকদাৰৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ বাবে এনেদৰেই উপস্থিত হ'ল মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা। বাক্সাৰ গাতিত এনেদৰে প্ৰচাৰ সভাৰ মঞ্চত বহিছে মুখ্যমন্ত্ৰী। সন্মুখত এয়া এক খৰাহি নেমু। নেমুৰ খৰাহিটো দেখি মুখ্যমন্ত্ৰী ৰৈ নাথাকিল, নিজে নেমু কটাত লাগিল। নিজে নেমু কাটি এইটো গ্লাছত কটা নেমু চেপিলে, তাৰ পিছত পানী অলপ মিহলাই খালে নেমুৰ চৰবত। ইয়াৰ পিছতে ৰাইজক উদ্দেশ্যি ভাষণ দিবলৈ উঠি গ'ল মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা। কাষত দলীয় প্ৰাৰ্থী ফণী তালুকদাৰ। মুখ্যমন্ত্ৰীয়ে ফণী তালুকদাৰক আজিৰ বিয়াৰ দৰা বুলি কৈ AIUDFক সমালোচনা কৰিলে। মুখ্যমন্ত্ৰীয়ে ক'লে AIUDF এটা গোন্ধোৱা দল। ফণী তালুকদাৰক ক'লো গোন্ধোৱা পাৰ্টি এৰক, বিজেপিত যোগ দিয়ক। AIUDFয়ে মহিলাক ঘৰত তলা চাবি মাৰি ৰাখে। ভৱানীপুৰত সকলো দলে বিজেপিৰ প্ৰাৰ্থী ফণী তালুকদাৰক সমৰ্থন কৰা বুলিও দাবী কৰে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীয়ে ক'লে BPFয়েও ফণী তালুকদাৰক সমৰ্থন কৰিছে। কংগ্ৰেছ আৰু AIUDFয়েও মনৰ পৰা সমৰ্থন কৰি আছে। ভৱানীপুৰত গ'লকিপাৰ নাই, গ'ল দি থাকিম। ইয়াত ব্যৱধান নাই, ইয়াত আৰু গ'লকিপাৰ নাই, গ'ল মাৰি থাকক। ইয়াত ব্যৱধান নাই, ইয়াত আৰু গ'লকিপাৰ নাই, গ'ল মাৰি থাকক। প্ৰাৰ্থীৰ সন্দৰ্ভত মন্তব্য কৰি মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী প্ৰচাৰ সভাৰ পৰা ওলাই যোৱাৰ সময়ত ৰাইজক উদ্দেশ্যি পুনৰ মাইকৰ কাষলৈ খৰখোজেৰে যায়। মুখ্যমন্ত্ৰীৰ হাতত নেমু ভৰ্তি খৰাহি। মুখ্যমন্ত্ৰীয়ে ৰাইজক ক'লে নেমুৰ খৰাহিটো ঘৰলৈ লৈ যাওঁ, আজিৰ ইনকাম বুলিবলৈ এই নেমু কেইটাই। এনেদৰে বাক্সাৰ গাতিত নেমু কাটি চৰবত বনাই খাই বিৰোধী শূন্য বুলি ৰাইজক কৈ আহিল মুখ্যমন্ত্ৰীয়ে। পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। নেমু কেইটা লৈ লৈছো ঘৰত দিব লাগিব নহয়, বোলে আজি দিনটোৰ ইনকাম কি, এই নেমু কেইটা আজি। পুনৰ স্বাগতম। মাজুলীৰ মাছমৰীয়াই ধৰিলে 1 কুইণ্টল 21 কেজি ওজনৰ গৰুৱা মাছ। লুইতাত মাছমৰীয়াৰ জালত বন্দী হ'ল এই বিশাল আকাৰৰ গৰুৱা মাছটো। নামনি মাজুলীৰ 12 জন মাছমৰীয়াই নিশা ধৰিলে মাছটো আৰু উত্তৰ লখিমপুৰৰ বজাৰত বিক্ৰীও কৰিলে এই মাছ।
উত্তরাখণ্ডৰ খবৰ। উত্তরাখণ্ডত এতিয়া জলপ্রলয়। তিনি দিন ধৰি অব্যাহত থকা মুষলধাৰ বৰষুণে স্তব্ধ কৰি তুলিছে ৰাজ্যখন। জলপ্রলয়ত ৰাজ্যখনত এতিয়ালৈকে 46 জন লোকে মৃত্যুক আঁকোৱালি লোৱাৰ বিপৰীতে এতিয়া সন্ধানহীন হৈ আছে প্ৰায় 12 জনকৈ লোক। প্ৰতিবেদন আগবঢ়াই বিদায় লম। ধন্যবাদ। প্রকৃতির সংহার। উত্তরাখণ্ডৰ রাজপথত পানীৰ ঢল। উত্তরাখণ্ডত প্রকৃতির সংহারে প্রাণ ললে 46 জন লোকর, সন্ধানহীন হয়ে আছে প্রায় 12 জন লোক। উদ্ধারকারীর দলে অভিযান চলায় উদ্ধার করেছে শতাধিক লোকক। তিনিদিন ধরে হওয়া ধারাষার বরষুণে বিপর্যয়ের সৃষ্টি করলে হিমালয়ের পাদদেশত অবস্থিত প্রদেশখনত। বরষুণের পানিত জলমগ্ন হয়ে পড়ল নাইনিতাল, সম্ভাবত আলমোড়াকে ধরে বহুকেইটা অঞ্চল। বানপানীর সমান্তরালকে বহুকেইটা অঞ্চলত ভূমিস্খলনেও ললে ভয়াবহ রূপ। গৃহহারা হল বহু পরিয়াল। প্রকৃতির সংহারত দিশহারা হয়ে পানির মজত আবদ্ধ হয়ে থাকা লোকক উদ্ধারের চলিল উদ্ধার অভিযান। কোবাল ফটর মজত হাতে হাত ধরে উদ্ধারকারীর দলে উদ্ধার করলে বহুজনক। ইপিনে নাইনিতাল জেলার সুকুম গাঁওয়ার প্রায় 20টা পরিয়ালক গাঁও এরি নিরাপদ স্থানলৈ যাবলৈ নির্দেশ জারি করেছে প্রশাসনে। বানে সংহার চলার আশঙ্কাতে আঁতরে বঠা হয়েছে পরিয়াল কেটা। মুখ্যমন্ত্রী পুষ্কর সিং ধামীয়ে প্রকৃতির সংহারত প্রাণ হেরুয়া লোকসকলের নিকটাত্মীয়লৈ 4,00,000 টাকার সাহায্য ঘোষণা করেছে। গৃহহারা লোকসকলক দিয়া হব 1,90,000 টাকা। বতর বিজ্ঞানের তথ্য অনুসরি নাইনিতালত 1897 চনের পিছত প্রথমবারের 24 ঘণ্টাত 340 মিলিমিটার পরিমাণের বরষুণ পড়েছে। লক্ষণীয়ভাবে এই বছরেই উত্তরাখণ্ডত 3টাকৈ হিমবাহর ঘটনা সংঘটিত হয়েছে। আনহাতে উত্তর পশ্চিমবঙ্গতো বরষুণে সৃষ্টি করেছে ভয়াবহ পরিস্থিতির। অত্যধিক বরষুণের হওয়া ভূমিস্খলনের ফলত ফাঁট মেলিছে কালিম্পং বিড়ি সংযোগী রাষ্ট্রীয় ঘাইপথত। বন্ধ হয়ে পড়েছে পশ্চিমবঙ্গ সিকিমর যোগাযোগ ব্যবস্থা। 3টা নদীর জলপৃষ্ঠ ক্রমাগতভাবে বৃদ্ধি পাক লো অধিক উদ্বিগ্ন হয়ে পড়েছে পশ্চিমবঙ্গ প্রশাসন। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।